নমস্কাৰ আজি বহুদিনৰ মূৰত প্ৰায় ছমাহমানৰ বিৰতিৰ পাছত আজি মই আকৌ ফাইনেন্সৰ ওপৰত এটা ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আহিছোঁ মই প্ৰায় এবছৰমান ধৰি এটা পাৰ্চনেল প্ৰজেক্টত বিশেষভাৱে জড়িত হৈ পৰাৰ কাৰণে মই ভিডিঅ' বনাব পৰা নাছিলোঁ তাৰ বাবে মই যথেষ্ট দুখিত আপোনালোকৰ বহুত কুৱেশ্যনছৰ উত্তৰ মই দিব পৰা নাই তাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ আজি মই ভিডিঅ'টোত সেই প্ৰশ্নখিনিৰ উত্তৰ দিবলৈ ওলাইছোঁ আৰু সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিম যাতে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আদিও প্ৰান্তলৈকে চাই যায় কাৰণ সেই উত্তৰখিনি আমি সকলোৱে জনাতো বৰ প্ৰয়োজন প্ৰথম প্ৰশ্নটো হৈছে বিকাশ গগৈ তেখেতে কৈছে যে মেম মই আদিত্য বিৰলা ছানলাইফ ফ্লেক্সিকিপ ফাণ্ডত বিছ হাজাৰ পাঁচশ টকা ছেভেন ইয়াৰ্চলৈকে লগাইছিলোঁ বাট মোৰ পৰ্টফলিঅ' ষোল্লশ আশী লছ হৈছে মই এতিয়া কি কৰিলে ভাল হ'ব উদ্ধ কৰোঁ নেকি বাৰু ইয়াৰ উত্তৰত মই তেখেতক পাৰ্চনেলি মই ইয়াৰ উত্তৰ দিছোঁৱেই তথাপিতো ইয়াৰ ওপৰত মই অলপ আপোনালোকক কৈ দিব বিচাৰিছোঁ ফ্লেক্সিকেপ ফাণ্ড হৈছে আগতে মাল্টিকে ফাণ্ড আছিলে টু থাউজেণ্ড টুৱেণ্টিৰ চে বি ইনষ্টাকশ্যনৰ মতে ন'টিফিকেশ্যনৰ মতে মাল্টিকেপ ফাণ্ডবোৰ আকৌ নতুন কেটেগৰাইজ কৰা হ'ল সেইটো হৈছে ফ্লেক্সিকেপ ফাণ্ড ফ্লেক্সিকেপ ফাণ্ডত কি হয় বেলেগ বেলেগ চেক্টৰত ইনভেষ্ট কৰিব পাৰে ইনভেষ্টৰে বেলেগ বেলেগ ছেক্টৰত ইনভেষ্ট কৰিব পাৰে থ্ৰু ফাণ্ড মেনেজাৰ আৰু সেইকাৰণে ইয়াত বেলেগ বেলেগ চেক্টৰ ডাইভাৰ্চিফিকেশ্যন পোৱা যায় ফ্লেক্সিকেপ ফাণ্ডবিলাকৰ সাধাৰণতে আমি এইটো চাব লাগে যিকোনো মিউচুৱেল ফাণ্ডত আমি ইনভেষ্ট কৰোঁতে আমি চাব লাগে যে মিউচুৱেল ফাণ্ডটোৱে কোনটো ছেক্টৰত কিমান অংশ লগাইছে লাৰ্জ কেপত কিমান লগাইছে মিড কেপত কিমান লগাইছে বা স্মল কেপত কিমান লগাইছে আমি যেতিয়া এটা মিউচুৱেল ফাণ্ড ল'বলৈ যাওঁ তেতিয়া আমি সেই মিউচুৱেল ফাণ্ডটো পৰ্টফলিঅ'ত চেক কৰিব লাগে আৰু পৰ্টফলিঅ'ত তেতিয়া আমি দেখিম যে মিউচুৱেল ফাণ্ডটোৱে বেলেগ বেলেগ কোম্পেনীত বা বেলেগ বেলেগ চেক্টৰত ইনভেষ্ট কৰে কেতিয়াবা কি হয় কিছুমান চেক্টৰ ডাউন হয় কিছুমান চেক্টৰ আপ হৈ যায় এইটো নিৰ্ভৰ কৰে মাৰ্কেট কণ্ডিশ্যনৰ ওপৰত বা যিকোনো নিউজৰ ওপৰত ধৰি লওক কৰোণা হওঁতে বহুত কোম্পেনীৰ ৰিটাৰ্ণ ডাউন হৈছিল আৰু সেইকাৰণে মিউচুৱেল ফাণ্ডো ডাউন হৈ গৈছিলে এতিয়া যিহেতু অলপ দিনৰ আগতে যিটো ইউক্ৰেইনৰ ঘটনাটো হ'ল সেইটোৰ কাৰণেও বহুত মিউচুৱেল ফাণ্ড বা ষ্টক মাৰ্কেটত বা ইকনমিত বহুত এফেক্ট পৰিছে যিকোনো এনেকুৱা ধৰণৰ যিকোনো নিউজ আহিলেই বা মাৰ্কেট কণ্ডিশ্যনৰ ওপৰত যিকোনো এটা ঘটনা ঘটিলে কিছুমান ক্ষেত্ৰত ইয়াৰ ৰিটাৰ্ণটো কমি যায় গতিকে এইটো নহয় যে ইয়াৰ ৰিটাৰ্ণ কমিলে সদায় কমি কমি গৈ থাকিব কাৰণ আমি যদি চেক কৰোঁ পৰ্টফলিঅ'টো তেতিয়া আমি যদি গম পাওঁ যে যিকেইটা কোম্পেনীত বা যিকেইটা চেক্টৰত মিউচুৱেল ফাণ্ডটোৱে ইনভেষ্ট কৰিছে সেই ছেক্টৰকেইটা যদি সঁচাকৈ ভাল চেক্টৰ হয় গতিকে এই ইয়াৰ যিটো ডাউন যিটো আহিছে সেই ডাউনটো সদায় হৈ থকাটো সম্ভৱ নহয় ই অল আমাৰ অট'মেটিকেলি ই ভাল এটা ৰিটাৰ্ণ আহিবই ইন লং টাৰ্মত গতিকে আপোনালোকে চিন্তা কৰিব নালাগে আৰু কেনেকৈ পৰ্টফলিঅ'ত চেক কৰিব পাৰি এটা ভিডিঅ'ত মই কোৱা আছে আপোনালোকে সেইটো চাই ল'ব পাৰে আৰু সাধাৰণতে আমি লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰিব লাগে মিনিমাম ফাইভ ইয়াৰ্চৰ কাৰণে গতিকে যিটো সময়ত মাৰ্কেট ডাউন থাকে ইকনমি ডাউন থাকে সেইটো সময়ত কেতিয়াও উদ্যোগ কৰিব নালাগে ইয়াতে মই আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে মোৰ মিউচুৱেল ফাণ্ড আৰু ষ্টক মাৰ্কেটৰ পৰা যিকেইটা ভিডিঅ'জ মই বনাইছিলোঁ সেইকেইটা আপোনালোকৰ পৰা খুব ধুনীয়া সঁহাৰি পাইছোঁ এটা খুব ভাল ৰেচপন্স পাইছোঁ প্ৰথমে যেতিয়া মই ষ্টক মাৰ্কেটৰ ওপৰত ভিডিঅ' বনাইছিলোঁ মই এনেকৈ সঁচাকৈ কৈছোঁ মই এনেকৈ ভবা নাছিলোঁ যে এনেকুৱা এটা ভাল ৰেচপন্স মই পাম আৰু বহুতেই খুব এতিয়া আৰম্ভ কৰিছে ষ্টক মাৰ্কেটৰ ওপৰত ইনভেষ্ট কৰিবলৈ মই জানি কমেণ্টবোৰ চাই মোক খুব ভাল লাগিছে আপোনালোকে চেষ্টা কৰকচোন এতিয়াৰ পৰাই চেষ্টা কৰক মিউচুৱেল ফাণ্ড আৰু ষ্টক মাৰ্কেটৰ ওপৰত ইনভেষ্ট কৰিবলৈ আৰু সদায় লং টাৰ্মৰ কাৰণে কৰিব আৰু ভাল কোম্পেনী ভাল ষ্টক ল'ব বা ভাল মিউচুৱেল ফাণ্ড ল'ব ভাল মিউচুৱেল ফাণ্ড এটা কেনেকৈ বাচিব পাৰি বা বা ভাল ষ্টক এটা কেনেকৈ বিচাৰি উলিয়াব পাৰি ইয়াৰ ওপৰত মই অলৰেডি কেইবাটাও ভিডিঅ' বনোৱা আছে আপোনালোকে সেইকেইটা নিশ্চয় চাই ল'ব আৰু মোৰ বিশ্বাস আপোনালোকে নিশ্চয় পাৰিব নেক্সট কুৱেশ্যনটো হৈছে ৰোহিনী ফুকন তেখেতে কৈছে যে বা মই মাহে এহেজাৰ লগাম বুলি ভাবিছিলোঁ ষ্টক মাৰ্কেটত কাইণ্ডলি জনাবচোন আপোনাৰ যদি ষ্টক মাৰ্কেটৰ ওপৰত বিশেষভাৱে নলেজ নাই তেতিয়াহ'লে আপুনি প্ৰথমে মিউচুৱেল ফাণ্ডত লগাব পাৰে এছ আই পি কৰিব পাৰে এছ আই পি মানে ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন মাহে আপুনি এহেজাৰকৈ লগাব পাৰে আৰু যদি মোৰ ভিডিঅ'কেইটা চাই ষ্টক মাৰ্কেটৰ ওপৰত তেতিয়া অলপ হ'লেও আপোনাৰ জ্ঞান হ'ব আৰু লাহে লাহে এনেকৈ জ্ঞানটো বাঢ়ি থাকিব যদি মোৰ ভিডিঅ'খিনি চাই থাকে তেতিয়া লাহে লাহে আপুনি ষ্টক মাৰ্কেটতো ইনভেষ্ট কৰিব পাৰিব আৰু তাৰ কাৰণে প্ৰথমতে আপুনি এটা ডিমেট একাউণ্ট খুলি ল'ব লাগিব নেক্সট কুৱেশ্যনটো হৈছে লাবো ৰাভা তেখেতে মোক কৈছে যে মেম মোক এটা বেষ্ট এল আই চি পলিচি লাগে মোৰ বয়স হৈছে তেত্ৰিছ বছৰ মোৰ ল'ৰা দুটা আৰু মোৰ বছৰেকীয়া ইনকাম হৈছে এক লাখ ত্ৰিছ হাজাৰ এল আই চি কেইবা ধৰণৰ পলিচি আছে যেনে এনৰমেণ্ট প্লেন মানি বেক প্লেন চাইল্ড এডুকেশ্যন প্লেন বা ছিংগল প্ৰিমিয়াম প্লেন যিটো এটা টাইমতে দিব পাৰি আপুনি ইয়াত সেই বিষয়ে জনোৱা নাই তথাপিও মই কৈছোঁ আপোনাৰ কাৰণে এটা ভাল প্লেন হ'ব সেইটো হৈছে জীৱন লাভ আৰু ইয়াতে আপোনাক এটা কথা কৈ থওঁ যদি আপুনি ল'ব খুজিছে তেতিয়াহ'লে সোনকালে ল'ব কাৰণ দেৰি যিমানেই কৰিব সিমানেই আপোনাৰ প্ৰিমিয়ামটো বাঢ়ি থাকিব আৰু ৰিটাৰ্ণটো কমি যাব নেক্সট কুৱেশ্যনটো হৈছে জিণ্টি দাস তেখেতে কৈছে যে এছ বি আইৰ হেল্থ ইঞ্চুৰেঞ্চ কোন কোন হস্পিটেলত পোৱা যায় এছ বি আইৰ হেল্থ ইঞ্চুৰেঞ্চৰ নেটৱৰ্ক হস্পিটেলৰ এখন লিষ্ট থাকে আৰু সেই লিষ্টখনত কেতিয়াবা কিছুমান হস্পিটেল এড হয় বা কিছুমান হস্পিটেল তাৰপৰা ওলাইও আহে গতিকে আপোনালোকে এছ বি আইৰ জেনেৰেল ইঞ্চুৰেঞ্চৰ ৱেবছাইটত গৈ পেলাই আপোনালোকে যদি ছাৰ্চ কৰে তেতিয়া আপুনি পাই যাব যদিও আপুনি ৱেবচাইটত হেল্থ ইঞ্চুৰেঞ্চৰ লিষ্টখন বা হস্পিটেলৰ নেটৱৰ্ক হস্পিটেলৰ লিষ্টখন পাই যাব কিন্তু তথাপিও আপুনি নিজে গৈ সেই হস্পিটেলখনত নিজে খবৰ কৰাটো ভাল কাৰণ হেল্থ ইঞ্চুৰেঞ্চৰ যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ থাকে সেই হস্পিটেলখনে সেই টাৰ্ছ টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি কভাৰ কৰিব পাৰে নে নোৱাৰে সেইটো আপুনি চাই ল'ব হেল্থ ইঞ্চুৰেঞ্চ এটা লোৱাৰ আগতে বহুতখিনি কথা চাই ল'ব লগা হয় ধৰি লওক আপোনাৰ ফেমিলি হিষ্ট্ৰিত কিবা বেমাৰ আছে নেকি বা আপোনাৰ ড্ৰিংকছ এলকহল এনেকুৱা ধৰণৰ কিছুমান হেবিট আছে নেকি বা আপুনি স্মকিং কৰে নেকি এনেকুৱা ধৰণৰ ঘটনাৰ ওপৰত বা কাৰণৰ ওপৰতো প্ৰিমিয়ামটো বহুত নিৰ্ভৰ কৰে আৰু প্ৰিমিয়ামটো বাঢ়ি যায় সেইটো কাৰণে আৰু আপুনি যিখিনি ল'ব বিচাৰিছে বা আপুনি যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন বিচাৰিছে সেইখিনি সেই হস্পিটেলখনে দিব পাৰিবনে নোৱাৰে এইখিনি আপুনি আচলতে নিজেই গৈ কথা পাতি ল'লে ভাল হয় নেক্সট কুৱেশ্যনটো হৈছে দীপাংকৰ বৰা তেখেতে আচলতে এটা কমেণ্টহে কৰিছে যে বাইদেউ ডিমেট একাউণ্টৰ নামত এছামে জবৰদস্তি কাম কৰাই আছে আৰু টকা লুটি আছে টকা বিচাৰিলে অকালীন শব্দৰে গালি পাৰে ময়ো এজন ভুক্তভোগী এনেকুৱা হয়তো হ'ব পাৰে আৰু সেইকাৰণে আপোনালোকে যেতিয়া ডিমেট একাউণ্ট খুলিবলৈ যাব তেতিয়া যিখিনি টপ কোম্পেনী সেই ভাল কোম্পেনীবিলাকৰ ওচৰত আপুনি নিজেই গৈ পেলাই ব্ৰাঞ্চত গৈ খুলিব নহ'লে অনলাইনত খুলিব নেক্সট কুৱেশ্যনটো হৈছে প্ৰণনাটী বড়ো তেখেতে কৈছে যে বাইদেউ মোৰ গাঁও ঘৰত তামোলৰ বাগান আছে মই হাজবেণ্ডৰ লগত কোৱাৰ্টাৰ থাকোঁ আৰু তামোলৰ পৰা কি কি বিজনেছ আৰু কেনেকৈ কৰিব পাৰি জনাবচোন মই অলৰেডি এটা ভিডিঅ'ত মই কৈছোঁৱেই যে তামোলৰ পৰা কি কি বনাব পাৰি চুপাৰী বেগ ৰছী কাপ প্লেট আদি বস্তু বনাব পাৰি আৰু কেনেকৈ বনাব পাৰি সেইটো আপোনালোকে যেতিয়া মেচিনৰ অৰ্ডাৰ দিব তেতিয়া আপোনালোকে সদায় ভেৰিফাইড ডিলাৰৰ পৰা দিব আৰু ইণ্ডিয়া মাৰ্থ ডট কম ৱেবছাইটত আপোনালোকে মেচিন বিচাৰিব পাৰে আৰু সেই ৱেবছাইটত গ'লেই সেই ৱেবছাইটৰ পৰা আপোনালোকলৈ ফোন আহিবই আৰু তেতিয়া আপোনালোকে নিজে সুধি ল'ব পাৰে যে কোনটো মেচিনে কেনেকৈ কাম কৰিব তাত অলপ হ'লেও ইনষ্ট্ৰাকশ্যন তেওঁলোকে দিয়ে আৰু যেতিয়া আপোনাৰ প্ৰচেছবোৰৰ কথা সুধিব তেতিয়া আপোনালোকে এটা কাম কৰিব পাৰে অসমত ৰিচাৰ্চ চেণ্টাৰ আছে ৰিচাৰ্চত গৈ পেলাই সেইখিনি কেনেকৈ কি প্ৰচেছত কৰিব পাৰি সেইখিনি জানিব পাৰে বা এগ্ৰিকালচাৰ অফিচত গৈও অলপ লগ কৰি পেলাই মানুহক সেই সেইখিনি কথা আপোনালোকে জানিবলৈ চেষ্টা কৰিব পাৰে নেক্সট প্ৰশ্নটো হৈছে গঞ্জিত নাথ তেখেতে কৈছে যে মেম মই শ্বেয়াৰ মাৰ্কেটত অফলাইন ক'ৰ্চ কৰিব বিচাৰিছোঁ গুৱাহাটীৰ ক'ত ট্ৰেইনিং চেণ্টাৰ আছে গুৱাহাটীৰ ক'ত ট্ৰেইনিং চেণ্টাৰ আছে মই এতিয়া ভালকৈ ক'ব নোৱাৰিম কাৰণ মই অসমেৰাই আজি পোন্ধৰ বছৰ ওপৰত হ'ল আৰু মই ইয়াত ৰাজস্থানত আহিহে শ্বেয়াৰ মাৰ্কেটৰ জ্ঞানখিনি লৈছোঁ আপোনালোকে অনলাইনত আজিকালি বহুত চাব পাৰি পঢ়িব পাৰি আৰু মই শ্বেয়াৰ মাৰ্কেটৰ ওপৰত মই অসমীয়াত ভিডিঅ' বনাই আছোঁ আৰু লাহে লাহে মই শ্বেয়াৰ মাৰ্কেটৰ ওপৰত ট্ৰেইনিং দিবলৈ চেষ্টা কৰিম কাৰণ বহুতেই মোৰ বৰা বিচাৰি আছে কিন্তু অৱশ্যে কি হৈছে মোৰ ছোৱালীজনীয়ে এতিয়া পঢ়াটো তাই এবাৰ নাইনলৈ পাব গতিকে অলপ তাইকো চাব লাগিব গতিকে তাইৰ পৰা অলপ পঢ়াটো মই ফ্ৰী হ'লে মই নিশ্চয় ট্ৰেইনিং দিবলৈ আৰম্ভ কৰিম নেক্সট কুৱেশ্যনটো হৈছে এ কে ইণ্ডিয়া তেখেতে কৈছে যে বাইদেউ মই খেতি কৰিবলৈ কৃষি লোন ল'ব বিচাৰিছোঁ কেনেকৈ ল'ম প্লিজ জনাবচোন পাঁচ বিঘা মাটিৰ কাৰণে ল'ব বিচাৰিছোঁ প্ৰথম কথা আপুনি বেংকক এটা প্ৰপজেল বনাই দিব লাগিব আৰু যিটো এটা ভাইৰেবল হয় ভাইৰেবল মানে প্ৰেক্টিকেল হ'ব লাগিব মানে যিটো খটুৱাই আপুনি ইনকাম কৰাৰ উপৰিও আপুনি লাভ কৰাৰ উপৰিও আপুনি যাতে বেংকক ধাৰটো মাৰিব পাৰে তাৰ কাৰণে আপুনি এটা ভালকৈ প্লেন কৰি কেলকুলেশ্যন কৰি এটা প্লেন বেংকক দিব লাগিব আৰু বেংকে নিশ্চয় আপোনাক লোন দিব কৃষি লোনটো পি এছ এলৰ আণ্ডাৰত আহে পি এছ এল মানে প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং আৰু পি এছ এলৰ আণ্ডাৰত যিটো কৃষি লোন আহে তাৰ কাৰণে বেংকৰ কোটা থাকে আৰু সেই কোটা বেংকে পৰাবই লাগিব কাৰণ আৰ বি আইক সেইখিনি দেখুৱাব লাগিব গতিকে বেংকে লোন দিবই যদি আপোনাৰ বেংকৰ চব ৰেকৰ্ড পাতি বা চিবিল ঠিকে থাকে নেক্সট কুৱেশ্যনটো হৈছে ৰাহুলকে তেখেতে কৈছে যে এছ ডব্লিউ পি কৰিব লাগে এছ বি আই বেংকত মোক পঞ্চাছ হাজাৰ পাৰ মান্থ লাগে কোনটো ফাণ্ডত কৰিলে ভাল হ'ব ইয়াতে মই আপোনালোকক জনাই থওঁ যে এছ ডব্লিউ পি মানে হৈছে চিষ্টেমেটিক উইডড্ৰেল প্লেন যিটো এছ আই পিৰ ওলোটা এছ আই পি মানে ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন এছ আই পিত আমি পইচা ইনভেষ্ট কৰোঁ আৰু এছ ডব্লিউ পিত আমি পইচা এটা উইড্ৰ কৰিব পাৰোঁ মাহে মাহে এটা পৰিমাণ হিচাপে গতিকে আপুনি যেতিয়া এছ ডব্লিউ পি এটা পৰিমাণ মাহে মাহে উইড্ৰ' কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি সদায় এটা লাৰ্জ বা ব্লু চিপ মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিবলৈ চাব যাতে আপোনাৰ লং টাৰ্মত আপোনাৰ হাতত পইচা থাকিও যায় প্লাছ আৰু আপুনি যেতিয়া পইচাটো উলিয়াই তেতিয়া আপুনি এটা ভাল এক্সপেক্টেড ৰিটাৰ্ণত আপুনি এটা পইচা মাহে মাহে উদ্যোগ কৰিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে নৱজিত গগৈ তেখেতে কৈছে যে বাইদেউ নমস্কাৰ গ্ৰহণ কৰিব মই এজন শিক্ষিত নিবনুৱা মই আগৰে পৰাই শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ মন আছিল কিন্তু নিজৰো তাৰ ওপৰত সিমানখিনি জ্ঞান নাই আৰু বেলেগৰ পৰা জানিবলৈও তেনেকুৱা কোনো মানুহ নাই যিহেতু মই গাঁৱলীয়া গাঁৱত এইবোৰ বুজিয়ে নাপায় এতিয়া আপুনি মেম বুজাই দিব নেকি প্ৰথমৰ পৰা কেনেকৈ কি কৰিব লাগিব ইয়াতে মই এটা কথা কৈ থওঁ যে ময়ো গাঁৱৰ ছোৱালীয়ে মই গাঁৱতে জন্ম আৰু এনেকুৱা কোনো কথা নাই যে আজিকালি শিকিবলৈ অসুবিধা কাৰণ আজিকালি চব বস্তু অনলাইনত পাই যায় আৰু হাতততো মোবাইল থাকেই গতিকে আপুনি নিশ্চয় শিকিব পাৰিব মই শ্বেয়াৰ মাৰ্কেটৰ ওপৰত যিখিনি ভিডিঅ' বনাইছোঁ সেইখিনি যদি অলপো চাই তেতিয়াহ'লে নিশ্চয় সেইখিনি জানিব পাৰিব আৰু ডি মেট একাউণ্ট এটা প্ৰথমে আপুনি খুলি ল'ব পাৰিব ক'ত কেনেকৈ ডি মেট একাউণ্ট এটা খুলিব পাৰি ইয়াৰ ওপৰত মোৰ ভিডিঅ' বনোৱা আছে মই আপোনাক লিংকটো দি দিম আৰু ষ্টক মাৰ্কেটৰ যদি আপুনি লাহে লাহে নলেজখিনি লয় তেতিয়া এদিন নহয় এদিনটো আপোনাৰ কামত আহিবই আৰু তেতিয়া আপুনি নিশ্চয় আৰু আন দহজনকো শিকাব পাৰিব মোৰ বিশ্বাস নেক্সট কুৱেশ্যনটো কৰিছে মেম ইজ ইট পচিবল টু চেঞ্জ এছ আই পি ইনভেষ্টমেণ্ট এমাউণ্ট মান্থলি তেখেতে সুধিছে যে এছ আই পি এমাউণ্ট মাহে সলনি কৰিব পাৰে নেকি সলাব পাৰে নেকি কিছুমানত সলাব পৰা অপশ্যন থাকে কিন্তু তাৰ কাৰণে আপুনি বেংকৰ লগত কথা পাতি লোৱাটো ভাল নেক্সটটো হৈছে পানীৰাম নাথ তেখেতে কৈছে যে বাইদেউ আপোনাৰ পৰামৰ্শ পাই বৰ সন্তোষ পালোঁ এখেতে মোৰ অনলাইন বিজনেছৰ ওপৰত চোৱা ভিডিঅ'টো চাই কৈছে মই উদ্যোগ এখন খুলিবৰ মন আছে অনলাইন মাৰ্কেটত এডভাৰটাইজ কেনেকৈ কৰিব জনাবচোন সেইদৰে এইচ বি আছাম আৰ্ট এণ্ড ক্ৰাফ্টই তেখেতে সুধিছে যে মই বোকাঘাট গোলাঘাটৰ মোৰ উড ক্ৰাফ্টৰ ফেক্টৰী আছে মই অনলাইনত বেচিব খোজোঁ ভাল এটা লিংক দিব নেকি আপুনি অনলাইনত ফেচবুকত কৰিব পাৰে হোৱাটছআপত কৰিব পাৰে হোৱাটছআপ গ্ৰুপ খুলি ল'ব পাৰে আৰু ইয়াৰ উপৰি আপুনি এমেজন ফ্লিপকাৰ্ট আদিত ৰেজিষ্টাৰ কৰি ল'ব পাৰে নেক্সট হৈছে কিনকাৰ দাস তেখেতে কৈছে যে শ্বেয়াৰ মাৰ্কেটত ইনকাম টেক্সৰ ওপৰত এটা ভিডিঅ' বনাব বাইদেউ নিশ্চয় বনাম বাৰু নেক্সট কুৱেশ্যনটো হৈছে তপন গগৈ তেখেতে কৈছে যে বাইদেউ মই প্ৰথম খুলিম বুলি ভাবিছোঁ কোনটোত খুলিলে ভাল হ'ব প্লিজ জনাব ইয়াত আপুনি নিশ্চয় ডি মেট আৰু ট্ৰেডিং একাউণ্ট খোলাৰ কথা কৈছে নহয় জানো ডি মেট আৰু ট্ৰেডিং একাউণ্ট যদি আপুনি প্ৰথম খুলিব বিচাৰিছে তেতিয়াহ'লে জিৰোধাত খুলিব পাৰে আৰু যেতিয়া আপুনি লাহে লাহে এক্সপাৰ্ট হৈ পৰিব তেতিয়া আপুনি কিছুমান ফুল ছাৰ্ভিচ ব্ৰ'কাৰছ আছে তেওঁলোকৰ ওচৰত যাব পাৰে কাৰণ তেওঁলোকে কিছুমান টুলছ আৰু ষ্টক ৰিকমেণ্ডেশ্যনছ কৰে আপুনি সেইখিনি ল'ব পাৰে তেওঁলোকৰ পৰা কিন্তু আপুনি তাৰ আগতে নিজেও জানিব লাগিব যে শ্বেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেট আচলতে কি হয় কেনেকৈ ইয়াক কিনা বেচা কৰিব পাৰি নেক্সট কুৱেশ্যনটো হৈছে সুনয়না ব্লক তেখেতে কৈছে যে মেম মই এক লাখ টকা মিউচুৱেল ফাণ্ডত ফিক্স কৰিব খুজিছোঁ কোনটো ফাণ্ডত থ'লে ভাল হয় জনাব ইয়াত মই আপোনাক আপোনাৰ কুৱেশ্যনটো অকণমান শুধৰাই দিব খুজিছোঁ আপুনি কৈছে যে আপুনি এক লাখ টকা মিউচুৱেল ফাণ্ডত ফিক্স কৰিব খুজিছে কিন্তু ফিক্স আৰু মিউচুৱেল ফাণ্ডৰ মাজত যথেষ্ট পাৰ্থক্য আছে ফিক্স হৈছে য'ত আপুনি এটা ফিক্স এমাউণ্ট দিব যাৰ ৰেট অফ ইণ্টাৰেষ্টটো ফিক্স হয় আৰু যিটো আপুনি এমাউণ্ট আপুনি পাব সেইটো ফিক্স হয় আৰু সেইবাবে ইয়াক কোৱা হয় ফিক্স ডিপজিট আনহাতে মিউচুৱেল ফাণ্ডত কি হয় মিউচুৱেল ফাণ্ডৰ যিটো এক্সপেক্টেড ৰিটাৰ্ণ ইয়াত মই ৰিটাৰ্ণ বুলিয়ে কৈছোঁ ৰেট অফ ইণ্টাৰেষ্ট বুলি কোৱা নাই যদি আপুনি বন্ধ কৰিছে মিউচুৱেল ফাণ্ডৰ যিটো এক্সপেক্টেড ৰিটাৰ্ণ সেই ৰিটাৰ্ণটো কেতিয়াও ফিক্স নহয় কাৰণ আমি সকলোৱে জানো যে মিউচুৱেল ফাণ্ড এটা মাৰ্কেট ইকনমি বা মাৰ্কেট কণ্ডিশ্যনৰ ওপৰত নিৰ্ভৰ কৰে গতিকে ইয়াৰ ৰিটাৰ্ণটো ফিক্স হ'ব নোৱাৰে গতিকে আপুনি যদি এক লাখ টকা মিউচুৱেল ফাণ্ডত লগাব খুজিছে তেতিয়াহ'লে আপুনি লাম চাম ইনভেষ্টমেণ্ট কৰিব লাগিব আৰু আপুনি এটা কাম কৰিব পাৰে আপুনি যদি এটা ফিক্স ৰিটাৰ্ণ বিচাৰে তেতিয়াহ'লে আপুনি লাম চামত এক লাখ টকা একেলগে ইনভেষ্ট নকৰি ফিফটি পাৰ্চেণ্ট আপুনি এফ ডি কৰিব পাৰে আৰু বাকী ফিফটি পাৰ্চেণ্ট আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব পাৰে আৰু মিউচুৱেল ফাণ্ডতো যদি আপুনি এটা মডাৰ্ল ৰিটাৰ্ণ বিচাৰে তেতিয়াহ'লে আপুনি ইকুইটিত ইনভেষ্ট নকৰি আপুনি ডেট বা গভমেণ্ট চিকিউৰিটি বা বনছত ইনভেষ্ট কৰিব পাৰে কাৰণ আমি যেতিয়া মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰোঁ তাত কিছুমান অপশ্যন থাকে ইকুইটি ডেট গভমেণ্ট বন্ছ বা ছিকিউৰিটি আপুনি তেতিয়া ডেট আৰু গভমেণ্ট বন্ছ আৰু চিকিউৰিটিত ইনভেষ্ট কৰিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে হেমন্ত হালৈ তেখেতে কৰা কুৱেশ্যনটো মোক অলৰেডি বহুতেই কৰিছে তেখেতে কৈছে যে মেম মই গভমেণ্ট জব কৰোঁ বাট মই কাৰেণ্ট একাউণ্ট খুলিব পাৰিমনে আপুনি য'ত চাকৰি কৰি আছে তাত যদি আপোনাক বিজনেছ কৰিবলৈ এলাউ কৰে তেতিয়াহ'লে আপুনি নিশ্চয় খুলিব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে জে জে ক্ৰিয়েচন তেখেতে কৈছে যে বাইদেউ মই এজন ডিফেন্স পাৰ্চন হয় মোৰ এটা পাৰ্চনেল লোন চলি আছে এছ বি আইত বাট মই এটা হাউচিং লোন ল'ব বিচাৰিছোঁ কেনেকৈ কি কৰিম বুজি পোৱা নাই ইয়াৰ লগত সংলগ্ন থকা আৰু এটা কুৱেশ্যন আছে তেখেত হৈছে ভাৰ্গৱ চাহৰীয়া তেখেতে কৈছে যে মান্থলি পঁয়ত্ৰিছ হাজাৰ তেখেতৰ চেলেৰি চাৰিজনীয়া পৰিয়ালৰ চাৰিজন মেম্বাৰ আছে টাউনত মাটি এডোখৰ পৰি আছে ঘৰ বনাবৰ ইচ্ছা আছে হাউচ লেন চলিব কেনেকৈ প্লেন কৰিলে ভাল হ'ব জনালে ভাল পাম আপুনি আপোনালোকে প্ৰথমে বেংকত গৈ ডাইৰেক্ট কথা পাতিলে ভাল হয় আৰু কিন্তু তাৰ কাৰণে আপোনাৰ বেংকৰ যিখিনি ডিটেইলছ সেইখিনি ঠিকে থাকিব লাগিব চিবিলটো আপোনালোকৰ ঠিকে থাকিব লাগিব আৰু আপোনালোকৰ পে'ইং কেপাচিটিও ঠিকে থাকিব লাগিব এইখিনি যদি আপোনাৰ ঠিকে থাকে তেতিয়াহ'লে নিশ্চয় বেংকে লোন দিব ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু সকলোলৈকে শ্বেয়াৰ কৰিব যাতে সকলোৱে মোৰ ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব আৰু মোৰ ফেচবুক পেজটো লাইক আৰু ফ'ল' কৰি থ'ব আৰু লগতে এটা ভাল টপিকৰ ওপৰত আৰু এটা ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ নমস্কাৰ